লাভ জাহাদ আৰু ভূপেন বৰাৰ বিতৰ্কিত মন্তব্যক কেন্দ্ৰ কৰি ৰাজ্যৰ ৰাজনৈতিক আৰু অৰাজনৈতিক মহলত তুমুল প্ৰতিক্ৰিয়া অব্যাহত। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছো। হয়, লাভ জাহাদক লৈ ভূপেন বৰাৰ সংজ্ঞা। মহাভাৰতীয় লাভ জাহাদৰ উপমা দাঙি ধৰি ভূপেন বৰাই বিতৰ্কিত মন্তব্য কৰাৰ পাছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে, সত্ৰই সত্ৰই প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে, ভকত বৈষ্ণৱৰ মাজত প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে। আৰু এই ব্যাপক প্ৰতিক্ৰিয়াৰ পিছত অৱশেষত আজি পুৱাৰ ভাগতে APCCৰ সভাপতি ভূপেন বৰাই ৰাজ্যৰ সত্ৰ সমাজৰ সন্মুখত ভকত বৈষ্ণৱ বাপসকলৰ সন্মুখত ক্ষমা খুজিলে। নাম ঘোষা গাই মই দুৰাচাৰ কেৱল তোমাৰ এই গাই ভূপেন বৰাই ক্ষমা খুজি কয় যে মই RSS বা BJPক ভয় কৰি ক্ষমা খোজা নাই, মই ক্ষমা খুজিছোঁ ৰাজ্যৰ সত্ৰ সমাজৰ সন্মুখত, ৰাজ্যৰ ভকত বৈষ্ণৱ বাপসকলৰ সন্মুখত। আমাৰ প্ৰয়োজনীয় যিটো সামাজিক ব্যৱস্থা আছিলে, প্ৰচলিত সামাজিক ব্যৱস্থা, তাত আমি যেতিয়া কিবা এটা ভুল হয় তেতিয়া আমি তামোল পাণ এটাই এটকা চাৰি আনা দি পেলাই সেৱা লৈ আমি নামঘৰত ভকত বৈষ্ণৱৰ শৰণাপন্ন হওঁ। কাৰণ উদ্দেশ্যটো BJP কেন্দ্ৰিক নহয়। এই প্ৰাৰ্থনাটো যে মই গাইছোঁ, মই মোৰ কিবা শব্দৰ কাৰণে মোৰ দলৰ ক্ষতি হোৱাটো নিবিচাৰোঁ, আৰু মোৰ কিবা শব্দৰ কাৰণে ভকত বৈষ্ণৱ গুৰু সমষ্টিৰ অন্তৰ দুখ পোৱাটো নিবিচাৰোঁ। গোলাঘাটৰ চাঞ্চল্যকৰ ট্ৰিপল মাৰ্ডাৰ কাণ্ড লাভ জাহাদৰ বাবে সংঘটিত হোৱা বুলি দাবী কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু মুখ্যমন্ত্ৰী শৰ্মাই কৰা সেই লাভ জাহাদৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈয়ে জিভা পিছলি গ'ল নেকি ভূপেন বৰাই? ভূপেন বৰাই আজি ক্ষমা খোজাৰ সময়ত কৈছিল যে শ্ৰীকৃষ্ণক, ভগৱান শ্ৰীকৃষ্ণক টানি অনাটো ভুল আছিল। দুটা ভুল শব্দৰ বাবে আজি এনেকুৱা ধৰণৰ এটা বিতৰ্কৰ সৃষ্টি হ'ল। সেই কথা উল্লেখ কৰি ভূপেন বৰাই লগতে কয় যে মোক এনকাউণ্টাৰ কৰক। কাৰণ ভূপেন বৰাৰ এই বিতৰ্কিত মন্তব্যৰ পিছতেই একাংশই দাবী কৰিছিল যে নামঘৰত ভূপেন বৰাৰ প্ৰৱেশ নিষিদ্ধ কৰিব লাগে। আৰু এই প্ৰসংগতে ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে যে নামঘৰত প্ৰৱেশ নহয়, মোক এনকাউণ্টাৰ কৰক। এনকাউণ্টাৰ কৰিবলৈ, ভূপেন বৰাক এনকাউণ্টাৰ কৰিবলৈ মুখ্যমন্ত্ৰীক আৰ্জি দিয়ক, এই আহ্বান ভূপেন বৰাক। কোনোবাই কোনোবাই কৈ আছে যে নামঘৰলৈ যোৱাত ভূপেন বৰাক নিষিদ্ধ কৰিব লাগে। মই সেইসকলক অনুৰোধ কৰিম যে যিসকলে ভাবে যে মই নামঘৰত দিবলৈ বেয়া হ'ব, তেওঁলোকে মুখ্যমন্ত্ৰীক এটা আবেদন দিলেই হ'ল যে নামঘৰলৈ যোৱা বন্ধ কৰাতকৈ মোক এনকাউণ্টাৰ কৰাই দিয়ক। কাৰণ মুখ্যমন্ত্ৰীটো গ্ৰেপ্তাৰৰ কথা কৈছেই, গ্ৰেপ্তাৰটোতো মই সহযোগিতা কৰিম বুলিয়েই কৈছোঁ। গতিকে নামঘৰলৈ যোৱাটো মোক বন্ধ কৰিব নালাগে। নামঘৰলৈ যোৱা বন্ধ কৰাতকৈ মই বেছি ভাল পাম যদি তেওঁলোকে মুখ্যমন্ত্ৰীক এটা আৰ্জি দিয়ে যে ভূপেন বৰাক এনকাউণ্টাৰ কৰাই দিব। আৰু এতিয়া আহিছোঁ গ্ৰেপ্তাৰৰ প্ৰসংগলৈ। ভূপেন বৰাৰ এই মহাভাৰতীয় লাভ জেহাদৰ সংজ্ঞাক কেন্দ্ৰ কৰি কালি বঙাইগাঁৱত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক প্ৰকাৰ সকিয়নি দি কৈছিল যদিহে হাজাৰ হাজাৰ লোক ওলাই আহে ভূপেন বৰাৰ এই বিতৰ্কিত মন্তব্যৰ বিৰুদ্ধে, আৰক্ষী থানাত এজাহাৰ দাখিল কৰে, তেতিয়াহ'লে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ম, এনেদৰে এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে। ভূপেন বৰাই কি কৈছিল? ভূপেন বৰাই কৈছিল যে মহাভাৰতৰ যুগৰ পৰাই লাভ জাহাজ চলি আছে, বুৰঞ্জীয়ে ঢুকি নোপোৱা সময়ৰ পৰাই লাভ জাহাজ চলি আছে, ঐতিহাসিক যুগৰ পৰাই লাভ জাহাজ চলি আহিছে। পিতামহ ভীষ্মই ধৃতৰাষ্ট্ৰৰ সৈতে জোৰ জবৰদস্তি কৰি গান্ধাৰীক বিয়া পাতি দিছে। শ্ৰীকৃষ্ণই ৰুক্মিণীক বিয়া কৰিবলৈ যোৱাটোও লাভ জাহাজেই আছিল। এনেধৰণৰ মন্তব্য কৰাৰ পাছতে এই বিতৰ্কৰ সূচনা হ'ল সমগ্ৰ ৰাজ্যজুৰি। আৰু সেইবাবেই এই বিতৰ্কৰ পিছত ভূপেন বৰাই আজি কৈছে যে ৰাজনৈতিক নহয়, অৰাজনৈতিক ব্যক্তিসকলৰ সন্মুখতহে মই ক্ষমা খুজিছোঁ। সপোনত ককাক আহিছে, সপোনত ককাক আহি তেওঁক চেতনা জাগ্ৰত কৰি তুলিছে আৰু তাৰ বাবে তেওঁ ক্ষমা প্ৰাৰ্থী বুলি উল্লেখ কৰিছে। সেয়া যি নহওক, ভূপেন বৰাই ক্ষমা খুজি এই সমগ্ৰ বিতৰ্কৰ ইতি পেলাবলৈ হয়তো চেষ্টা কৰিছে বা যবনিকা পেলাবলৈ চেষ্টা কৰিছে, কিন্তু যবনিকা পৰিব নে নাই, গ্ৰেপ্তাৰ হ'ব নেকি ভূপেন বৰা, এই প্ৰশ্ন এতিয়াও ৰৈ গৈছে। কাৰণ থানাই থানাই আজি BJPৰ যুৱ মৰ্চাই ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বাবে সাজু হৈছে। ইতিমধ্যে লংকা থানাত কালি নিশাই প্ৰথমখন এজাহাৰ দাখিল কৰা হৈছে ভূপেন বৰাৰ বিৰুদ্ধে। এনেধৰণৰ বিতৰ্কিত মন্তব্য কৰিয়েই কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুৱাবলগীয়া হ'ল।
রাহুল গান্ধীয়ে জেলল যাবলগিয়া হব পারে নাকি এনে ধরনের চিন্তা চর্চা বা এনেকা ধরনের চর্চা চলি থাকার সময়তে ভূপেন বরার এনেকা ধরনের একটা বিতর্কিত মন্তব্য সম্মুখত আছে লোকসভা নির্বাচন জিভা কিয় পিছলিল ভূপেন বরার কেবাটাও গুরুত্বপূর্ণ প্রসঙ্গত মাত মাতি আহিছিল মুখ্যমন্ত্রীক উভতি ধরেছিল কেবাটাও গুরুত্বপূর্ণ ইস্যুত গোলাঘাটলৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা গল ঠিকই মুখ্যমন্ত্রীর সময় আছে সেয়া ভাল কথা দুর্গতজনক কাষত থিয় হয়েছে সেয়া ভাল কথা কিন্তু একে সময়তে ভূপেন বরাই মুখ্যমন্ত্রীলৈ প্রশ্ন করেছিল যে জুনমণি রাভার ঘরত কিয় আহরি নাপালে মুখ্যমন্ত্রী যাবলে খারঘুলিত পানির পাইপ ফুটি সুমিত্রা রাভার মৃত্যু হল এগারী মহিলার মৃত্যু হল সেই পরিয়ালটির কাষত যাবলে কিয় সময় নাপালে মুখ্যমন্ত্রী কৌশিদিনা গণেশগুড়িত সরকারি মরণ ফান্ডত পড়ি সরকারে খান্দি থাকা গাঁতত পড়ি প্রিয়া কুমারী নামের এগারী ছাত্রীর মৃত্যু হল সেই ছাত্রীগারী ঘরলে যাবলে কিয় সময় নহল মুখ্যমন্ত্রীর এনে কেতবর ইস্যুক ল প্রশ্ন উত্থাপন করেছিল ভূপেন বরাই আর তার মাজতে লাভ জেহাদর প্রতিক্রিয়া প্রকাশ করবল গই জিভা পিছলি গল ভূপেন বরার আর যারবাবে এতিয়া বিজেপিয়ে উভতি ধরেছে ভূপেন বরাক গ্রেপ্তার করবল যেন উঠি পড়ি লাগিছে যুব মর্চা বিজেপির যুব মর্চাও সাজু হয়েছে আমি জানাইছোঁ এফআইআর দাখিল করবলে রাজ্যের প্রতিখন থানাতে ভূপেন বরার বিরুদ্ধে এফআইআর দাখিল করা হব তার লগতে এতিয়া বিভিন্ন মহলত প্রশ্ন উত্থাপন হয়েছে যে কেবল ভূপেন বরাকে গ্রেপ্তার কিয় বদরুদ্দিন আজমল শিলাদিত্য দেব এই সকল রাজনৈতিক নেতায় বিভিন্ন সময়ত বিভিন্ন ধরনের মন্তব্য সাম্প্রদায়িক মন্তব্য করে আছে মুখ্যমন্ত্রী কৌশিদিনা বদরুদ্দিন আজমল এআইডিএফ প্রধান বদরুদ্দিন আজমলে অতি বিতর্কিত মন্তব্য করেছিল তিনিজনীকৈ ছোৱালী বিয়া পাতিবলৈ পরামর্শ আগবঢ়াইছিল সেই ধরনের তুমুল বিতর্ক হল কিন্তু আজি পর্যন্ত বদরুদ্দিন আজমলক গ্রেপ্তারের কোনো ধরনের প্রতিক্রিয়ায় প্রকাশ নকরিলে থানায় থানায় গোচর এফআইআর দাখিল করা হল কিন্তু কোর্ট বদরুদ্দিন আজমলক কিয় আজি পর্যন্ত গ্রেপ্তার করা হওয়া নাই শিলাদিত্যদেবেও বিভিন্ন সময়ত বিভিন্ন ধরনের মন্তব্য করে আছে বিতর্কের সূচনা করে আছে শিলাদিত্যদেবর বিরুদ্ধেও গ্রেপ্তারের ধরনের কোনো প্রসঙ্গ কিয় অহা নাই এই মুহূর্তে এনে ধরনের প্রশ্ন কিন্তু বিভিন্নজনে এই মুহূর্তে প্রকাশ করেছে যি নহোক এটা অপেক্ষা করব ভূপেন বরাই ক্ষমা খোঁজার পিছত তেওর বিরুদ্ধে গ্রেপ্তারের কিবা ব্যবস্থা গ্রহণ করা হব নাকি তার বাবে নিশ্চয় অপেক্ষা করব আর এই বিতর্কয় লাভ জেহাদর এই সংজ্ঞা এই বিতর্কয় আর রাজ্যের রাজনীতিত কেনেকুয়া ধরনের গতি লাভ করে সেয়া নিশ্চয়ক আগন্তুক সময়ত লক্ষণীয় হবো।